নমস্কাৰ, মই হেমন্তই মোৰ ইউটিউব চেনেল অন্যতম হেমন্তলৈ আপোনালোকক স্বাগতম জনালোঁ। মই আজি আপোনালোকক মাটিৰ বিভিন্ন বস্তু কুমাৰে কিদৰে বনায় সেয়া আজি মই দেখুৱাম। তেন্তে আহক দেৰিনকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে এইদৰে মাটি আনি এঠাইত গোটাই লয়। তাৰ পাছত প্ৰয়োজন অনুসৰি মাটি লৈ তাত পানী মিহলি কৰি কোমল কৰি লয়। কোমল হোৱাৰ পিছত পুনৰ মাটিখিনি এটা নিৰ্দিষ্ট সময়লৈ মঠা হয়। মঠা সম্পূৰ্ণ হোৱাৰ পাছত এখন কটাৰীয়ে, এইখন চাওক, এই কটাৰীখনে কাটি তাক সৰু সৰু লডা বনোৱা হয়। এয়া লডা, লডাবোৰত বালি মিহলি কৰি তাক এইদৰে পুনৰ মঠা হয়। এটা নিৰ্দিষ্ট সময়লৈকে মঠা হয়, অকণমান টান হ'লে ভাল হয় বুলি কৈছে। গতিকে অকণমান টান হোৱালৈকে এইদৰে মঠে। মঠা হোৱাৰ পাছত পুনৰ এইদৰে লডা বনাই ৰাখি যায়। আৰু এই লডাবোৰৰ পৰাই মাটিৰ বিভিন্ন বস্তু কুমাৰে তৈয়াৰ কৰে। কেনেধৰণে বিভিন্ন বস্তু বনায় সেয়া মই আপোনালোকক এতিয়া দেখুৱাম। সৰ্বপ্ৰথমে টেকেলি বনোৱা দেখুৱাব বিচাৰিছোঁ। তেন্তে আহক বন্ধুসকল, আমি টেকেলি বনোৱা চাওঁ। এইবাৰ বন্ধুসকল আমি চাকি বনোৱা চাওঁ আহক। এইবাৰ বন্ধুসকল ধূপদানি বনোৱা চাওঁ আহক। মাটিৰ বিভিন্ন বস্তুবোৰ গঢ় দিয়াৰ পিছত সেইবোৰ এইদৰে ৰ'দত শুকাবলৈ দিয়ে। শুকোৱাৰ পিছত সেইবোৰ ভাতালৈ লৈ যায়। এইটো এটা ভাতা, যিহেতুকে আজি ইয়াত কোনো হিট দিয়া নাই, গতিকে মই আপোনালোকক
কেবল ভাতাটো দেখুৱাইছোঁ। ই ভাতাৰ ওপৰত মাটিৰ সজুলিবোৰ ৰাখি তলৰ পৰা, তলত দেখিছে তলৰ পৰা জুই তাপ দিয়া হয়। সম্পূৰ্ণ 12 ঘণ্টা তাপ দিয়াৰ পাছতহে মাটিৰ সজুলিবোৰ সম্পূৰ্ণ হৈ উঠে। মুঠৰ ওপৰত এইদৰেই এটা সম্পূৰ্ণ দীঘলীয়া পৰ্যায়ৰ মাজেদি মাটিৰ বিভিন্ন বস্তুবোৰ সম্পূৰ্ণ হৈ উঠে। ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, মই এই ভিডিঅ'টো আপোনালোকক কাৰ্বি আংলং জিলাৰ নাগাখলীৰ পৰা দেখুৱালোঁ। ভিডিঅ'টো চাই বন্ধুসকলৰ কেনেকুৱা লাগিল জনাব, লগতে ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। ধন্যবাদ।